स्वागतम जानाइछो आरु एई मुहूर्तर ब्रेकिंग न्यूज दिब ओलाइछो कांग्रेस नेता विरोधी दलर उपदलपति तार लगते सामगुरीर विधायक रकिबुल हुसैनक फोन जुके हत्यार भाबुकी दिया होइछे एई मुहूर्तर ब्रेकिंग न्यूज आमी आपोनालोकक जानाइछो जे कांग्रेस नेता तथा विरोधीर उपदलपति रकिबुल हुसैनक हत्यार भाबुकी निशा 12 बजात केबाबारु फोन करी हत्यार भाबुकी दिया होइछे रकिबुल हुसैनक निशा 12 बजात केबाबारु फोन करी हे भाबुकी दिया होइछे रकिबुल हुसैनक ए नम्बर टुर परा सामगुरी विधायक जनक बारम्बार फोन करी हत्यार भाबुकी दिया होइछे आरु ए घटनार पाछते एतिया आरक्षीर काख चापिछे रकिबुल हुसैन আর এই মুহূর্তের ব্রেকিং নিউজ আমি আপনাদের জানাই আছো সামগুরীর বিধায়ক বিরোধীর উপদলপতি কংগ্রেসের জ্যেষ্ঠ নেতা রকিবুল হুসেনক ফোন যোগে হত্যার ভাবুকি দিয়া হয়েছে নিশা 12 বজাত কেবাবারও ফোন করে হত্যার ভাবুকি দিয়া হয়েছে রকিবুল হুসেনক আর এই কথা নিজে স্বয়ং সদরি করেছে স্বয়ং রকিবুল হুসেনে এই কথা সদরি করেছে আর সামগুরী আরক্ষীর কাক চাপিছে বর্তমান রকিবুল হুসেন এই মুহূর্তৰ বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাই আছো হত্যাৰ ভাবুকি দিয়া হৈছে ফোন যোগে কংগ্ৰেছ নেতা বিৰোধীৰ উপদলপতি ৰকিবুল হুসেইনক নিশা 12 বজাত বাৰম্বাৰ ফোন কৰি তেওঁক হত্যাৰ ভাবুকি দি থকা হৈছে ইতিমধ্যে আৰক্ষীৰ কাষ চাপিছে বিধায়ক গৰাকী আৰু নিশা 12 বজাত কেবাবাৰো ফোন কৰি তেওঁক হত্যাৰ ভাবুকি দিয়া হৈছে বুলি অভিযোগ উত্থাপন কৰিছে ৰকিবুল হুসেইনে স্বয়ং ৰকিবুল হুসেইনে এই কথা সংবাদ মাধ্যমৰ আগত সদৰি কৰিছে বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত জনাই আছো ৰকিবুল হুসেইনক ফোন যোগে হত্যাৰ ভাবুকি ৰকিবুল হুসেইনৰ মন্তব্য এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছেহি মন্তব্য আপোনালোকলৈ আগবঢ়াইছো যে যোৱাকালি ৰাতি ঠিক 12:02 বজাত মোলৈ এটা ফোন আহে প্ৰথমটো আহে 12:01 তাৰপিছত আহে 12:02 তাৰপিছত আকৌ থৈ পেলাই আকৌ 12:02 ফোন কৰে ফোন নম্বৰটো হ'ল 863-887-3520 দুটা মিস কল আহে তৃতীয় কলটোত মই ধৰো ধৰাৰ লগে লগে মোক বিভিন্ন ধৰণৰ আপোনালোকক ক'ব নোৱাৰা অসভ্য ভাষাৰে মোক গালাগালি কৰে যিবিলাক কথা মই আপোনালোকক ক'ব নোৱাৰোঁ তাৰ পিছতে মোৰ ল'ৰাটোৰ কথা খোজে যে তানজিল ক'ত আছে মই ক'লোঁ যে নগাঁৱতে আছে তাৰপিছত মোৰ কথা সোধে তই ক'ত আছ ময়ো ক'লোঁ নগাঁৱত আছোঁ আৰু লগে লগে মোক কৈছে যে বেছি হৈ গৈছে প্ৰাণে মৰা ভাবুকি দিছে শেষ কৰি দিম বুলি কৈছে গতিকে মই এই ক্ষেত্ৰত এখন এজাহাৰ দিয়াৰ কথা মোৰ পৰিয়াল আৰু শুভাকাংক্ষীসকলে কৈছে মই আপোনালোকৰ ওচৰত কথাখিনি কোৱাৰ পিছতেই এডভোকেট হাছিম নগাঁও বাৰৰ আৰু এডভোকেট ৰাজৰেচি বৰা তেওঁ আছে ইয়াত সদৰ থানাত এই বিষয়ে লিখিতভাৱে এজাহাৰ দিব আৰু সেইকাৰণে আপোনালোকৰ যোগেদি এই কথাখিনি মই ক'বৰ কাৰণে আপোনালোকৰ ওচৰলৈ আহিছোঁ কাৰণ আমি ৰাজহুৱা জীৱনত আছোঁ যে যোৱাকালি ৰাতি ঠিক 12:02 বজাত মোলৈ এটা ফোন আহে প্ৰথমটো আহে 12:01 তাৰপিছত আহে 12:02 তাৰপিছত আকৌ থৈ পেলাই আকৌ 12:02 ফোন কৰে ফোন নম্বৰটো হ'ল 863-887-3520
3520 দুটা মিস কল আহে তৃতীয় কলটোত মই ধৰোঁ ধৰাৰ লগে লগে মোক বিভিন্ন ধৰণৰ আপোনালোকক ক'ব নোৱাৰা অসভ্য ভাষাৰে মোক গালাগালি কৰে যিবিলাক কথা মই আপোনালোকক ক'ব নোৱাৰোঁ তাৰপিছতে মোৰ ল'ৰাটোৰ কথা খোজে যে টাঞ্জিল ক'ত আছে মই ক'লোঁ যে নগাঁৱতে আছে তাৰপিছত মোৰ কথা সোধে তই ক'ত আছ ময়ো ক'লোঁ নগাঁৱত আছোঁ আৰু লগে লগে মোক কৈছে যে বেছি হৈ গৈছে প্ৰাণে মৰা ভাবুকি দিছে শেষ কৰি দিম বুলি কৈছে গতিকে মই এই ক্ষেত্ৰত এখন এজাহাৰ দিয়াৰ কথা মোৰ পৰিয়াল আৰু শুভাকাংক্ষীসকলে কৈছে মই আপোনালোকৰ ওচৰত কথাখিনি কোৱাৰ পিছতেই এডভোকেট হাছিম নগাঁও বাৰৰ আৰু এডভোকেট ৰাজৰেচি বৰা তেওঁ আছে ইয়াত সদৰ থানাত এই বিষয়ে লিখিতভাৱে এজাহাৰ দিব আৰু সেইকাৰণে আপোনালোকৰ যোগেদি এই কথাখিনি মই ক'বৰ কাৰণে আপোনালোকৰ ওচৰলৈ আহিছোঁ কাৰণ আমি ৰাজহুৱা জীৱনত আছোঁ।